What's up guys? আজি মই আপোনালোকক শিকাবলৈ চেষ্টা কৰিম শিকাবলৈ নহয় ঠিক দেখুৱাবলৈ চেষ্টা কৰিম যে শিকাবলৈ আৰু দেখুৱাবলৈ দুটা কৰিবলৈ চেষ্টা কৰিম যে 3D অবজেক্ট 3D হলোগ্ৰাম যি বুলি হলোগ্ৰাম যি আছে সিনেমাবিলাকত যে একদম দেখায় 3D অবজেক্ট দেখুৱায় সিনেমাত বা দেখুৱায় যে সেই বস্তুটো আপোনালোক ৰিয়েল লাইফত কেনেদৰে বনাই দেখুৱাবলৈ ট্ৰাই কৰিম কিন্তু এনেটো হলোগ্ৰাম বনাবলৈ বহুত মেকানিজম লাগে বা বহুত বস্তু লাগে কিন্তু মই আপোনালোকক চেষ্টা কৰিম হলোগ্ৰামটো এনে সিম্পল কে মানে এক্সপেৰিয়েন্সটো ল'বলৈ এক্সপেৰিয়েন্সটো দিবলৈ চেষ্টা কৰিম হলোগ্ৰাম বনাওঁতে যেটো এক্সপেৰিয়েন্স লাগে সেই এক্সপেৰিয়েন্সটো দিবলৈ চেষ্টা কৰিম প্ৰথমতে আপোনালোকক এই বটল যে থাকে বটল যেটো প্লাষ্টিকটো কাটি এনেকুৱা এটা শেপ দিব লাগিব আপোনাৰ ভি শেপ বুলি কোৱা ভি শেপ ত্ৰিভুজকে কাটি ল'ব ত্ৰিভুজৰ দৰেকে কাটি ল'ব মানে মেইনলি কাটি লৈ তিন টুকুৰা কৰি ল'ব প্ৰথম ভি শেপত তিন টুকুৰা কৰি লৈ এই হোৱাইট টেপেদি লগাই দিব মোৰ তাত হোৱাইট টেপ নাছিল এইবাৰ মই এইটো টেপ লগাইছো কিন্তু হোৱাইট টেপ লগালে বেছি ভাল হয় মই আপোনালোকক জাস্ট দেখুৱাই দিম কেনেকৈ বনায় আপোনালোকে ঘৰত হোৱাইট টেপ বনাই লগাই কৰিব পাৰিব ভাল হয় বেছি এই হোৱাইট টেপটো লগাই ল'ব তিনি কোণাত আৰু এনেদৰে ভি শেপত বনাই ল'ব এনেদৰে ভি শেপত যাতে এইটো এনেকৈ থিয় হৈ থাকে ভি শেপত বনাই ল'ব এনেদৰে থিয় হৈ থকাকৈ ভি শেপত বনাই ল'ব তাৰ পিছত এই ভি শেপত বনাই লোৱাৰ পিছত মোবাইলৰ এটা হলোগ্ৰামৰ ভিডিঅ' ইউটিউবত বা গুগলত সাৰ্চ কৰিলে পাই যাব হলোগ্ৰাম ভিডিঅ' বুলি সাৰ্চ কৰিলে আহি যাব হলোগ্ৰাম ভিডিঅ'টো অন কৰি এই যিটো বস্তু আছে এই বস্তুটো মোবাইলটোৰ সমাজত থৈ দিব আপোনালোকে 3D অবজেক্টটো ইয়াৰ ভিতৰত দেখা পাব ভিতৰত বা নাচি থকা বা যি থাকে আৰু সূৰ্য আপোনাৰ গেলেক্সিৰ হলোগ্ৰাম ভিডিঅ' এটা অন কৰিছে তেনেহ'লে সূৰ্যটো দেখা পাব ইয়াত চন্দ্ৰ দেখা পাব মই আপোনালোকক দেখুৱাম এতিয়া কৰি বলক কিন্তু আন্ধাৰ হ'ব লাগিব ৰুমটো একদম পুৰা আন্ধাৰ হ'ব লাগিব আন্ধাৰত এই হলোগ্ৰামটো কাম কৰে নহ'লে কাম নকৰে মই আন্ধাৰত লৈ যাওঁ আপোনালোক বলক হলোগ্ৰাম মানে যিটো বস্তু আমি ৰিয়েলত দেখা নাপাওঁ সেইটো বস্তু আমি সেই জায়গাখিনিত দেখা পাওঁ কিন্তু ৰিয়েলত সেই বস্তুটো নাথাকে সেই ৰিয়েল আমি কল্পনাই কৰিব পাৰোঁ জাষ্ট সেই বস্তুটো ৰিয়েলত থকা যেন দেখা পায় সেইটোৱে হৈছে হলোগ্ৰাম